হেল্ল' এভৰিৱান আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আপোনালোকৰ আপোনাৰ চেনেল ইগেল এডুকেশ্যন আৰু মই অজিত মুদ্ৰাই আজি এটা ক্লাছ আনিছোঁ এইটো গ্ৰেড থ্ৰী ষ্টুডেণ্টসকলৰ কাৰণে কাৰণ তেওঁলোকে বহুতখিনি প্ৰেক্টিছ কৰিব লাগে বহুতখিনি কুৱেশ্যন তেওঁলোকে চাব লাগে তো তেওঁলোকৰ কাৰণে এটা ক্লাছ আনিছোঁ আশা কৰোঁ এই ক্লাছটো আপোনালোকৰ যথেষ্ট সহায় কৰিব আৰু আৰম্ভ কৰিছোঁ আজি গ্ৰেড থ্ৰী এটা ইম্পৰ্টেণ্ট ক্লাছ অ'কে ত' ক্লাছটো আমি মেথমেটিক্সৰ কেইটামান কুৱেশ্যন দেখাম কুৱেশ্যন কিছুমান কুৱেশ্যন কেনেকৈ কৰে কি কৰে সেনেকুৱা এটা কুৱেশ্যনৰ দেখাম গতিকে পলম নগৰে আৰম্ভ কৰিছোঁ অ'কে ত' এইটো আমাৰ অফলাইন বেটছ হয় ত' আপোনালোকে আমাৰ সেই পাঠশালাত পঢ়িব পাৰে বৰমাত পঢ়িব পাৰে আৰু নৰবে চেণ্ট্ৰেলতো পঢ়িব পাৰে অ'কেণ্ড ৰিজনিঙৰ নতুন বেটছ আমি লঞ্চ কৰিছোঁ গতিকে যদি আপোনালোকে ভাবে আমালোক পঢ়িব পাৰি দেন আপোনালোকে আহিব পাৰে পঢ়িব পাৰে ঠিক আছে ত' এয়া আপোনালোকৰ সন্মুখত প্ৰথমটো প্ৰশ্নত আগবঢ়াইছোঁ আৰু প্ৰশ্নটো কি আছে চাওক যদি আমি দুটা লুডুগুটি দলিয়াই দিওঁ যদি আমি দুটা লুডুগুটি দলিয়াই দিওঁ তেন্তে সেই লুডুগুটিবোৰৰ মাজত সেই লুডুগুটিবোৰৰ মাজত সংখ্যাবোৰ যদি আমি যোগ কৰোঁ যোগ কৰা সংখ্যাবোৰ দহ হোৱাৰ প্ৰবেবিলিটি কিমান প্ৰথম কথা দুটা লুডুগুটি দলিয়াই দিলে কেনেকুৱা কেনেকুৱা ৰিজাল্ট ওলায় আপুনি চাগে জানে দুটা লুডুগুটি দলিয়াই দিলে এটা লুডু গুটিত এক পৰিলে আৰু এটা এক পৰিব পাৰে এটাত এক পৰিলে এটা দুই পৰিব পাৰে গৈ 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 এটাত এক পৰিলে এটা ছয় পৰিব পাৰে সবেই জানে আমাৰ ল'ৰা ছোৱালীখিনি বস্তু জনা হৈছে এতিয়া এটা দুই পৰিলে এটা এক পৰিব পাৰে এটা দুই পৰিলে এটা দুই পৰিব পাৰিগে গৈ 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 এটা দুই পৰিলে এটা ছয়ো পৰিব পাৰে এটা তিনি পৰিলে এটাত এক পৰিব পাৰে এটা তিনি পৰিলে পৰিব পাৰে গৈ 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 পৰিব পাৰে চাৰিৰ লগত এক পৰিব পাৰে নতুবা চাৰিৰ লগত ছয় এক পৰিব পাৰে ফাইভৰ লগত পৰিব পাৰে হয় আৰু কি আছে ছিক্সৰ লগত এক পৰিব পাৰে গৈ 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 ছিক্সৰ লগত ছিক্সো পৰিব পাৰে সেই সংখ্যা যে দুটা দুটাকে পৰিছে সেই দুটা দুটা সংখ্যাৰ মাজত যগ ফল দহ হোৱা এনেকুৱা কিমানটা ৰিজাল্ট আছে চাব এইটো এক কমা এক মানে কি দুই দুই হব নালাগে দহ হব লাগে ত' একৰ ঘৰত দহ যোগ ফল হ'ব পৰা কোনোবা আছে নেকি একতো মেক্সিমাম ছয়াত আছে একৰ ঘৰত নাই দুই ঘৰত নাই তিনিত মেক্সিমাম ছয় তিনি ন আছে তিনিৰ ঘৰতো নাই চাৰিৰ ঘৰত এটা পাইছো মই চাৰি কমা ছয় ডেট মিন চাৰি কমা ছয় এটা এনেকুৱা ৰিজাল্ট যাক যোগ কৰিলে ছয়ে চাৰি কিমান হয় দহ পাঁচৰ ঘৰত পাইছো মই পাঁচে পাঁচে দহ ইয়াৰ ঘৰত এটা কি পাইছো মই ফাইভ কমা ফাইভ আৰু ছয় ঘৰত পাইছো মই ছয় কমা চাৰি ডেট মিন তিনিটা বক্স আহিছে ত' ওপৰত কি লিখিব লাগিব থ্ৰী এতিয়া কটা কাটি কৰা তিনি এক গুণ বাৰ তিনি গুণ এনচাৰ ইজ ৱান বাই টুৱেলভ ক'ত আছে অপচন এনচাৰ অপচন এ ইজ দা এনচাৰ বুজি পাইছা প্ৰব্লেম নাইজ কুৱেশ্যন এতিয়া আমি আগবঢ়াইছো ছেকেণ্ডটো কুৱেশ্যন দ্বিতীয়টো কুৱেশ্যন আগবঢ়াইছো ছেকেণ্ড কুৱেশ্যনটো কি আছে চোৱা এটা ট্ৰাইংগুল আছে ট্ৰাইংগুলৰ নাম হৈছে এ বি চি অ'কে আৰু এ বি চি ট্ৰাইংগুলৰ ডি আৰু ই আৰ এ চি এটা ত্ৰিভুজ আছে ত্ৰিভুজটোৰ নাম হৈছে এ বি চি আৰু এ বি চি ত্ৰিভুজৰ এ বি আৰু এ চি এ বি আৰু এ চিৰ মধ্যবিন্দু দুটা দিয়া আছে এটাৰ মধ্যবিন্দু দিয়া আছে ডি এটাৰ মধ্যবিন্দু দিয়া আছে ই হল আৰু সেই মধ্যবিন্দু দুটা আমি লগ লগাই দিলে এটা লাইন পাম সেই লাইনটোৰ নাম হৈছে ডি ই হল আৰু সেই ডি ইডাল কাৰ সমান্তৰাল হৈ আছে সেইডাল আৰু এডাল কি হৈছে ইহঁত দুটা সমান্তৰাল হৈ আছে এটা ত্ৰিভুজ ত্ৰিভুজটোৰ নাম এ বি চি এ বি চি ত্ৰিভুজৰ দুটা বাহু এটা এ বি আৰু এটা এ চি দুয়োটা বাহুৰ মধ্যবিন্দু দুটা দিয়া আছে এটা ডি আৰু এটা ই সেই মধ্যবিন্দু দুটা যদি আমি লগ লগাই দিওঁ এটা লাইন পাইছো লাইনডাল নাম কি ডি ই হয় নে নহয় আৰু এই ডি ইডাল ইয়াৰ সমান্তৰাল বুলি কোৱা আছে অকে তাৰপিছত কি কৈছে হোৱাট ইজ দা ৰিলেশ্যন বিটুইন ডি ই এণ্ড বি চি ইহঁত দুটা যদি সমান্তৰাল হয় আৰু ইহঁত দুটাৰ মাজত আৰু কিবা ৰিলেশ্যন আছে নেকি কথা বুজি পাইছানে ত্ৰিভুষ্টুৰ এই দুটা মধ্যবিন্দু ইহঁতক লগ লগাই দিলো লগ লগাই দিয়াৰ পিছত ইহঁত দুটা সমান্তৰাল হব বুলি ইহঁতে কৈ দিছে আৰু কৈছে কি ইহঁত দুটাৰ মাজত কিবা কিবা বেলেগ ৰিলেশ্যন আছে নেকি ত' সেই ৰিলেশ্যন আছে নে আমি চাব লাগে ত' প্ৰথম কথা আমি জানো যে এইটো এটা নিয়ম এইটো এটা সূত্ৰ এইটো এটা ফৰ্মুলা এইটো এটা থিয়ৰাম ইয়াৰ নাম হৈছে মিড পইণ্ট থিয়ৰাম মিড পইণ্ট থিয়ৰাম মানে হৈছে মধ্যবিন্দুৰ উপবাদ্য মধ্যবিন্দু উপপাদ্য বুলি কোৱাৰ লগে লগে ইয়াৰ নিয়ম হৈছে কি যিকোনো এটা ত্ৰিভুজৰ যিকোনো দুটা বাহুৰ মধ্যবিন্দু দুটা যদি দিয়া থাকে সেই মধ্যবিন্দু দুটা সংযোগী যিডাল ৰেখা সেই ৰেখাডাল যদি কাৰোবাৰ বাহুৰ সদায় কি হৈ যায় সমান্তৰাল হৈ যায় আৰু ইয়াৰ মানটো ইয়াৰ আধা হৈ যায় উল্টাকে ক'ব লাগিলে ইয়াৰ মানটো ইয়াৰ দুগুণ হৈ যায় মানে কেনেকে লিখিব পাৰি ডি ইৰ লগত যদি মই দুই পূৰণ কৰোঁ তেতিয়া মই কি পাম বি চি এনেকে লিখিব পাৰা নতুবা বি চিৰ লগত যদি হাফ পূৰণ কৰো তুমি কি লিখিব পাৰা ডি ই ন থাকিব ডি ইৰ লগত দুই পূৰণ কৰিলে বি চি আৰু বি চিৰ লগত হাফ পূৰণ কৰিলে ডি ই যিকোনো এটা যোনটো অপশ্যনত দিয়া থাকে অপশ্যনত কোনটো দিয়া আছে এইটো দিয়া আছে লিখিছা ডি ইকুৱেল টু বি চি টো অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ বুজি পাইছ আৰু এই সূত্ৰটোৰ নাম কি মিড পইণ্ট থিয়ৰাম যাক আমি মধ্যবিন্দুৰ উপবাদ্য বুলি কওঁ ঠিকে আছে অসুবিধা নাই চবেই বুজি পাইছা নেক্সট কুৱেশ্যন

ছেকেণ্ড যোনটো আছে চি বাই ডি সেইটো থ্ৰি সমান ইয়াৰ পৰা কি ক'ব পাৰা চি ইকুৱাই থ্ৰী সমান ইয়াৰ পৰা কি ক'ব পাৰা ইকুৱ এ বাই বি ইক টু এ ইকুল চি ইকুলটু ডি থাৰ্ড টু থ্ৰী সমান ইকুৱ এতিয়া মই এইটো যদি বহাব যাওঁ এটা কথা গম পাইছো আমাৰ কাৰ কাৰ ভেলু আছে আমাৰ হাতত এৰ ভেলু আছে তলৰ যেনেকে আছে তেনেকেই থাকিব ঠিক আছে ওপৰত কি আছে চোৱা টু ইনটু এ স্কুৱাৰ এনে কি এইটো স্কুৱাৰ এইটো স্কুৱেৰ গ'লে কি হ'ব থ্ৰী থ্ৰী নাইন লগত আছে বি স্কুৱাৰিন নাইন বি স্কুৱাৰ ঠিকে আছে এটা কথা মনত ৰাখিছা ওপৰত যেতিয়া ভেলুবোৰ বহাইছা চবতে এটা নাইন চবৰে লগত কমন আহিছে দেখিছা ডেট মিন কমল ল'ব পাৰো কমল ইয়াত কি লাগিব দুটা বি স্কুৱাৰ ইয়াত কি থাকিব তিনিটা চাৰিটা কি গম পালা যিখিনি কমন ব্ৰেকেটৰ আহিছিল আৰু তলত যিখিনি বস্তু তুমি দেখিছা দুয়োটা বস্তু আল্টিমেটলি চেম আৰু চেম বস্তু যদি হৰণ হৈ থাকে আৰু অকল পুৰণ হৰণৰ যদি কথা চলি থাকে তেন্তে ইহঁতক তুমি কাটিব পাৰা অকল এনচাৰটো কি হব নাইন ইজ দা ৰিজাল্ট ক'ত আছে ऑप्शन डी इज द करेक्ट आंसर ऑप्शन डी इज द करेक्ट आंसर बुझी पाइस ने ठीक है सर। ओके ओके नेक्स्ट वन टॉप ट्वेंटी टेस्ट सीरीज दे तुम गेट फ्री, गेट फोर जिकोनो परीक्षा जो बहुत तुम लोग पारा अलरेडी कितने अवेलेबल है আৰু যথেষ্ট ৰেচপন্স পাইছো আৰু অসমীয়া ইংৰাজী দুয়োটা মাধ্যমত আছে অল চাবজেক্ট আছে আৰু ইয়াতে পেপাৰ হিচাপত বিশখন পেপাৰ ৰেডি কৰা আছে ইয়াৰ নামটো হৈছে টপ টুৱেণ্টি আনিছো হাউ মেনী ৱৰ্ড অফ ফাইভ লেটাৰ আমি পাঁচটা লেটাৰৰ ৱৰ্ড বনাব লাগে ক'ৰ পৰা এই শব্দটোৰ পৰা এই শব্দটোৰ ভিতৰতো বহুত লেটাৰ আছে দেখিছা সেই লেটাৰবোৰৰ ভিতৰৰ পৰা আমি পাঁচটা লেটাৰৰ শব্দ কিমানটা বনাব পাৰিম পাঁচটা লেটাৰৰ শব্দ আমি কিমানটা বনাব পাৰিম বুজি পাইছা ট'টেল লেটাৰ কিমানটা আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ নটা ট'টেল লেটাৰ কিমানটা আছে নটা সেই নটাৰ পৰা আমি কি বনাব লাগে পাঁচটা টকা এটা দুটা তিনিটা চাৰিটা পাঁচটা পাঁচটা টকা আমি কি কৰিব লাগে নতুন নতুন লেটাৰ বনাব লাগে মানে ৱৰ্ড বনাব লাগে হ'ল ইয়াত কোনো কণ্ডিশ্যনো নাই ইয়াত কোনো কণ্ডিশ্যন নাই

এনচাৰটো কিমান হয় প্ৰ এইটো বাৰৰ ও কুৱেশ আৰু আমাৰ ষ্টুখিনিয়ে বাৰৰ ওপৰত প্ৰশ্ন আহিলে সকলোৱে জানে সকলোৱে কৰিব পাৰে ত' বাৰৰ ওপৰত প্ৰশ্ন থাকিলে প্ৰশ্নবোৰ ইজি হৈ গৈছে এতিয়া কাৰণ এনেকুৱা আমি ক্লাছ কৰি চলিটো আপুনি তলত যদি যায় এনেকুৱা এটা ক্লাছ আপুনি দেখা পাব য'ত বাৰ ৰিলেটেড কুৱেশ্যন আমি এক্সট্ৰাকে ডিচকাশ্যন কৰিছো ঠিক আছে ত' যেতিয়া এনেকুৱা বাৰ থাকে তেতিয়া সেই বাৰটো ৰিমুভ কেনেকে কৰে তো আপোনালোকে নিশ্চয় জানেই বা তথাপিও মই এবাৰ কৈ দিছো ইয়াৰ এনচাৰবোৰ সদায় ওপৰত এটা তলত এটা এনচাৰ হয় ঠিক আছে তলত সদায় নাইন আৰু জিৰ' সেই দুটা বস্তু বাৰে বাৰে আহে নাইন আৰু জিৰ'কে নাইন কেতিয়া আহে যেতিয়া দুটা সংখ্যাৰ ওপৰত বাৰ থাকে ন ত দুটা নাইন আহে হল আৰু নাইনৰ লগত কেতিয়াবা জিৰ' আহে কেতিয়াবা জিৰ' নাহে জিৰ' কেতিয়া আহে পইণ্টৰ পিছফালে এনেকুৱা কিবা নাম্বাৰ আছে যিবোৰ নাম্বাৰৰ ওপৰত বাৰ নাই পইণ্টৰ পিছফালে আগত নহয় দেই পইণ্টৰ পিছফালে যদি এনেকুৱা কিবা নাম্বাৰ থাকে যাৰ ওপৰত বাৰ নাই তেতিয়া শূন্য আহে যদি পইণ্টৰ পিছফালে তিনিটা নাম্বাৰ আছে বান নাই তিনিটা শূন্য পইণ্টৰ পিছফালে এটা নম্বৰ আছে বান নাই এটা শূন্য পইণ্টৰ পিছফালে এনেকুৱা কোনো নাম্বাৰেই নাই বোলে বাৰ নথকা শূন্য দিবও নালাগে হয় তেতিয়া শূন্য আহিব কিমানটা বাৰ নথকা কিমানটা নাম্বাৰ আছে দুটা যে শূন্য গঢ়িব দুটা হৈ গ'ল ওপৰত কি কৰিব লাগে গোটেই নাম্বাৰটো লিখিব লাগে গোটেই নাম্বাৰ মাইনাছ আপুনি কি কৰিবলৈ বান নথকা সংখ্যাটো লিখিব লাগে বান নথকা সংখ্যা আপুনি এইট্টিটো ওপৰত দুটা মাইনাছ কৰ আঠৰৰ পৰা দুই গ'ল কিমান ছয় ইয়াৰ পৰা এক ধাৰ কৰিলে ষোল্ল ষোল্লৰ পৰা আঠ গ'লে আকৌ আঠ ইয়াতে কিমান আছে এক ইয়াতে কিমান আছে আঠ অ'কে ইয়াতে কি ডাবল নাইন ডাবোল জিৰ' হ'ল কটা কাটি যাব দুই দি যাব দুই দি কেইবাৰ চাৰিবাৰ দুই দি নাযায় শূন্য দহটা মিলি ওঠৰ ন দুইগুণ ওঠৰ দুই দি গ'লে কেইবাৰ তিনিবাৰ দুই দি গ'লে চাৰিবাৰ এক থাকি গ'ল ঊনৈছ ন দুগুণ কিমান ওঠৰ এক থাকি গ'ল দহ পাঁচ দুগুণ কিমান দহ লগত কি আছে শূন্য ত' ওপৰত কি পঢ়িল ফ'ৰ জিৰ' নাইন থ্ৰী অকণমান ক্লাছটো চাই ল'লে আপোনাৰ সুবিধা হ'ব ঠিক আছে মিনিয়ান মোৰ দেন ৰেঞ্জ অফ দ্য ফলিং ডাটা ইয়াতে সংখ্যাবোৰ যদি দেখিছে সংখ্যাবোৰৰ মিন ওলাব দিয়া নাই সংখ্যাবোৰৰ মিন ওলাব দিয়া নাই এই সংখ্যাবোৰৰ আপুনি মিডিয়ান ওলাব লাগে এই সংখ্যাবোৰ আপুনি মদ ওলাব লাগে আৰু এই সংখ্যাবোৰ আপুনি ৰেঞ্জ ওলাব লাগে আৰু তিনিওটা এন্সাৰৰ মিন ওলাব লাগে মনত থাকিব সংখ্যাগতাৰ প্ৰথমে আপুনি মিডিয়াম ওলাওক সংখ্যাগতাৰ প্ৰথমে আপুনি মদ ওলাওক সংখ্যাগতাৰ প্ৰথমে আপুনি ৰেঞ্জ ওলাওক আৰু তিনিওটাৰ আপুনি কি ওলাব লাগে মিন ওলাব লাগে ওকে ত' প্ৰথম আপুনি সদায় মনত ৰাখিব যেতিয়া আপুনি মিডিয়াম ওলাব যাব ন সংখ্যাবোৰ সদায় সৰুৰ পৰা ডাঙৰকৈ সজাই ল'ব সজাই নোলোৱাকৈ মিন ওলাব মিডিয়াম ওলাব নাযাব বা মধ্যমা ওলাব নাযাব ঠিক আছে ত' সৰুৰ পৰা ডাঙৰকৈ সজালে একদম কুশকালে শুনি আহিব টু তাৰপিছত আহিব ফাইভ তাৰপিছত আহিব কিমান ছিক্স তাৰপিছত আহিব এইট নেক্সট কোনে আছে নাইন আৰু নেক্সট আছে টেন অ'কে নেক্সট আছে টুৱেলভ থাৰ্টিন আৰু কোনে আছে ফিফটিন নেক্সট আছে ছেভেণ্টিন নেক্সট আছে কিমান আৰু এটা ছেভেণ্টিন আছে ৰাইট আৰু এটা ছেভেণ্টিন নেক্সট কিমান আছে টুৱেণ্টি থ্ৰী কিমানটা আছে চ' এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰটা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰটা যদি আপুনি বাৰ এইটো এন এনক দুই দি হৰণ কৰিব লাগে মানে এন বাই টু ওপৰত লিখিব লাগে ইয়াত লিখিব লাগে এন বাই টু প্লাছ ওৱান কি লিখিব লাগে টি এইচ ডিভাইডেড বাই কি লিখিব লাগে টু এন বাই টু মানে কি এন মানে বাৰ বাৰ দুই দি হৰণ কৰিলে কিমান ছিক্স এইটো মানে কিমান ছেভেন ডিভাইডেড বাই কিমান টু ছিক্স মানে কি ছয় নম্বৰত কোনে আছে এক দুই তিনি চাৰি পাঁচ ছয় ইয়াত কোনে আছে দহ সাত নম্বৰত কোনে আছে বাৰ ডিভাইডেড বাই কিমান আছে টু তোকে প্লাছ কৰিলে কিমান টুৱেণ্টি টু বাই টু কিমান ইলেভেন তাৰপিছত মিডিয়াম কিমান পালা তুমি এঘাৰ হৈ গ'ল এতিয়া আপুনি কি ওলাব লাগে মদ মদ মানে হৈছে কি এটা সংখ্যা যদি চবতকৈ বেছি থাকে সেই সংখ্যাটোৰ নাম মদ এনেকুৱা কিবা সংখ্যা আছে নেকি যোনটো অলপ বেছিকৈ আছে সোতৰ সোতৰটো দুইবাৰ আছে চব বাকী চব একবাৰ একবাৰ আছে সোতৰটো কেৱল দুইবাৰ সেই সোতৰটো কি বুলি কয় মদ মানে মদৰ এনচাৰ কিমান সোতৰ মিডিয়াম কিমান পাইছিলা এঘাৰ অ'কে এনে কি ওলাব আছে ৰেঞ্জ ৰেঞ্জ মানে হৈছে কি এই যিকেইটা তুমি সংখ্যা লিখিছিলা তাৰ আটাইতকৈ ডাঙৰ সংখ্যাটো কি টুৱেণ্টি থ্ৰী আটাইতকৈ সৰু সংখ্যাটো কি টু ত' কি কৰিব লাগে ডাঙৰটোৰ পৰা সৰুটো মাইনাছ কৰিব লাগে মাইনাছ কৰিলে যিটো এন্সাৰ পায় সেই এন্সাৰটোৰ নাম হৈছে ৰেঞ্জ আপুনি ৰেঞ্জ কিমান টুৱেণ্টি ওৱান তো মিডিয়াম রেডি আছে ইলেভেন মোড রেডি আছে সেভেন্টিন আর রেঞ্জ রেডি আছে টুয়েনটি ওয়ান আর তিনওটার মাজত তুমি যদি মিন লাগে তো কেনকে ওলাবা তিনিওকে প্লাস করি ডিভাইডেড বাই থ্রি তিনটা আছে যেহেতু তিনিওকে প্লাস করলে কিমান দশ বিশ এইফালে চল্লিশ সাতচল্লিশ আটচল্লিশ ঊনপঞ্চাশ মানে ফর্টি নাইন কিটা নাম্বার তিনটা নাম্বার তো কেডি হার থ্রি ইজ ফর্টি নাইন ডিভাইডেড বাই থ্রি তো কত আছে অপশন বি ইজ দ্য কারেক্ট এনসার অপশন বি ইজ দ্য কারেক্ট এনসার হল হব ওকে

যেতিয়া কোনোবাই কাৰোবাৰ হৰণ কৰে তেতিয়া ৰিমাইণ্ডাৰ বা ভাষেষ কিমান থাকে তেতিয়া কি ক'ব লাগে ইয়াৰ এক্সৰ বেৰ ইয়াত বঢ়াই দিলে এনচাৰটো ওলাই যায় কিন্তু ফেক্টৰ বা উৎপাদক বুলি ক'লে কি হয় ভাষেকটো দাদা শূন্য হয় সেইকাৰণে ইকুৱেলটো শূন্য দেখা যায় ঠিক আছে ত' এই গ'ল কিবা মাইনাছ টু বাই ফাইভ এনেকুৱা অপশ্যন ক'ত আছে অপশ্যন ডি ইজ দা কাৰেক্ট এনচাৰ বুজি পাইছেনে কোৱা নেক্সটো চাওঁ এতিয়া ত' নেক্সট কুৱেশ্যন চাম এতিয়া এখন অসমীয়া মিডিয়াম গাইডবুক এখন ইংলিশ মিডিয়াম গাইডবুক অল সাবজেক্ট আছে গুটেই এখনি কভার কৰা আছে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ আছে ইতিমাতে বহুত লড়াছুলে লগত ৰাখিছে আজিৰ পৰীক্ষা অনুষ্ঠিত আছে আহিছে এইখন কিতাব আৰু এইখন কিতাব দুখন কিতাব তোমালোক লব পৰা বহুত বেছি কামত আহিব ঠিক আছে ওকে নেক্সট ওয়ান তো এডজেசன் এঙ্গেলছ অফ পেৰ লগ মানে সমান্তৰিক আছে হুম সমান্তৰিকৰ e2 কোণ আৰু e2 কোণ এডজেசன் কোণ বুলি কয় অসৰ অসৰকৈ থকা e2 আৰু e2 কয় e2 আৰু e2 কয় e2 আৰু e2 কয় ঠিক আছে সেই ওচৰে ওচৰিকৈ থকা কোন দুটা যি আছে সেই কোন দুটা যদি তুমি প্লাছ কৰা তেতিয়া তুমি কিমান পোৱা জানা তেতিয়া তুমি এশ আশী ডিগ্ৰী পোৱা ভালে থাকিব তো ইয়াৰ প্ৰথমটো কিনি আছে ফাইভ এক্স মাইনাছ ফাইভ ছেকেণ্ডটো কি আছে টেন এক্স প্লাছ থাৰ্টি ফাইভ ড'কে যদি প্লাছ কৰা ই ক'লো কিমান পাবা এশ আশী দহটা আৰু পাঁচটা মেলি পেলাই কিমান পোন্ধৰটা পঁয়ত্ৰিছৰ পৰা পাঁচ গ'লে কিমানটা ত্ৰিছটা ডিচিকলৈ কিমান এশ আশী ইয়াতে আছে পোন্ধৰটা হব পোন্ধৰ দি হৰণ কৰা কিমান হব সেই এক্সটো যদি মই ইয়াত বহাই দিওঁ কিমান হব এইটো পূৰণ কৰিলে পঞ্চাশ হব আৰু পাঁচ গল কিমান হব পঞ্চল্লিশ ইয়াতে পোৱা যায় কিমান হব এশ আৰু পয়ত্ৰিশ মানে কিমান এশ পয়ত্ৰিশ দুয়ৰে কি ওলাব লাগে দুয়ৰে অনুপাত ওলাব লাগে দুয়োৰে যদি মই অনুপাত ওলাও পোন্ধৰ দি যাব তিনিবাৰ পোন্ধৰ দি যাব ন বাৰ হয়নে নহয় আকৌ তিনিদি যাব একবাৰ তিনিদি যাব তিনিবাৰ কিমান ওৱান ইজ টু থ্ৰী ইজ এন্সাৰ হ'ব হ'ব নেক্সট কুৱেশ্যন চাব পাৰি বুজি পাই আছা এপি দিছ ইজ টু টেন অকে ত' এপিত তুমি এটা বস্তু জানা এ মানে ফাৰ্ষ্ট টাৰ্মছ কিমান টুৱেণ্টি ওৱান ডি মানে কিমান টুৱেণ্টি ওৱান এইটো মই কি দিছো এ আন এ আন মানে কিমান দুশ দহ অ'কে ইয়াতে ওলাব লাগে দুশ দহটো ক'ত বহি আছে এন ইকুৱেল টু কিমান এ আন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি এন মানে হৈছে দুশ দহ এ মানে কিমান টুৱেণ্টি ওৱান এন মানে কিমান আমি নাজানো ডি মানে কিমান টুৱেণ্টি ওৱান একৈশটো ইফালে আহিলে বিয়গ হ'ব বিয় হ'লে কিমান থাকিব দুশ দহৰ পৰা ইফালে ধৰা বিশ গ'লে এশ নব্বৈ আৰু এক গ'লে এশ ঊনব্বৈ হয় নে নহয় আৰু এইটো ইয়াত কি আছে পুৰণ ইফালে আহিলে কি হ'ব হৰণ ইয়াতে অকল শুনি আছে এন মাইনাছ ওৱান এইটোৰে হৰণ গ'লে কেইবাৰ যাব ন বাৰ মাইনাছ ওৱানটো ইফালে আহিলে প্লাছ ওৱান দিছ ইন তেল কিমান থাকিব নে একে দহমিন আনচাৰ ইজ টেন ঠিকে আছে ক্লিয়াৰ ঠিক আছে ফাইণ্ড দ্য ভেলু অফ এক্স চাচ ডেট ইয়াৰ পৰা এক্সৰ বুলি ওলাব লাগে ইয়াৰ পৰা এক্সৰ বুলি ওলাব লাগিলে তুমি কেনেকৈ ওলাব ইচ্ছা গৈ আছা তোমাৰ তোমাৰ এনেকুৱা ইচ্ছা গৈ আছে ইয়াক ওলা কৰিলোঁ ওৱান বাই টু ইয়াক ওল্টা কৰিলোঁ ওৱান বাই ফ'ৰ এনেকৈ ইচ্ছা গৈ আছেনে নাই কিন্তু এনেকৈ ওলাব নালাগে কেনেকৈ ওলাব লাগে নাই এই গোটেই বস্তুখিনি দেখিছে এই গোটেই বস্তুখিনি এই গোটেই বস্তুখিনি ইয়াত আছে ওপৰত কি আছে এক্স ওৱান মানে তুমি জানা সামথিং টু দি রিপার জিরো মানে ওয়ান এ টু রিপার জিরো বি টু রিপার জিরো সি টু রিপার জিরো এক্স টু রিপার জিরো জি লিখা তার ভ্যালু ওয়ান যদি এই জানি বস্তু আছে এই বস্তু খিনিও যদি মই ইয়াত দি পেলাই উপর জিরো দিউ এতো কি পাবো ওয়ানে হবো বুঝি পাইছ না এই বস্তু খিনি ইয়াতে আছে মই একল অস্তর করা নাই তার উপর এক্স আছে আর এই বস্তু খিনি মই ইয়াতো লিখিছু লিখি পেলাই জিরো দিছু মানে কি সামথিং টু দি পাওয়ার জিরো ইজ ইকুয়াল টু ওয়ান এই দুখিনি বস্তু একে ডকে মই কাটিছো এক্স থাকিলে ইয়াতে জিরো থাকিলে মি আনসার ইজ এক্স ইকুয়াল টু জিরো অপশন বি ইজ দা কারেক্ট আনসার অপশন বি ইজ দা কারেক্ট আনসার বস্তু ওয়ানে বুঝি পড় হব দা প্রোবাবিলিটি অফ গেটিং এ বেড এগ ইন এ লট অফ ফোর ওকে সো ইয়াতে সারি বস্তু আছে সারি বস্তুৰ যদি মই বেয়া কোনৰ সম্ভাৱিতা উলাব লাগে ত বেয়া কোনি কিমানটা মই জানো নেকি

বি ইজা কাৰে অ'কে ত' হৈ গ'ল ত' কেনেকুৱা পাইছা ক'বা আৰু আছে বহুত কুৱেশ্যন দি থাকিম লাহে লাহে এডভান্স মেচৰ কুৱেশ্যন আনিম ত' এডভান্স মেচৰ কি কি কুৱেশ্যন চাব লাগে কি কি কুৱেশ্যন পৰীক্ষা অলপ সম্ভাৱনা আছে এই গোটেই বস্তুখিনি লাহে লাহে শিকোৱা আৰম্ভ কৰিম গতিকে এডভান্স মেটছৰ কাৰণে ৰেডি হ'ব লাগিব এতিয়া এতিয়া এডভান্স মেটছৰ কুৱেশ্যন পঢ়িব লাগিব ঠিক আছে ত' এনেকুৱা কুৱেশ্যনযোৰ আৰু লাগে এবাৰ কমেণ্ট কৰি জনাব তেন্তে মই আৰু কুৱেশ্যন আনিবৰ কাৰণে চেষ্টা কৰিম আশা কৰোঁ সকলোৱে বুজি পাইছা ঠিক আছে তেন্তে নতুন এটা ক্লাছত লগ পাম তেতিয়ালৈকে চাই থাকিব আপোনালোকে আপোনাৰ চেনেল ইগাৰ ইউটিউকেশ্যন থেংক ইউ থেংক ইউ ছ' মাছ লাভ ইউল টেক কেৰ বা থেংক ইউ